Aniti video love the Loga Punover, Sagotam Zanalu. Are it ever is a dosta, Mogapa, the Azuri Hoysu, had one more time it was a testa hini, Pagan and Pabula of the Loga Duker, Kotakebatu, Aru Azit into Nomoki, Koruki, Kinakor Hikini, Gutekin of the Loka, Dekhaisam, then a Halevoloxum. One more DIY to video Koraman, a silly of the Loka Koi Silway, Hikarne Moako Vonesu, then a Halevoloxum, some more DIY to Kinikwa Hose. দাঁত কাগজ লৈছো দাঁত কাগজখন ইয়া রাউন্ড কৰি আকি লৈছো মই আর তার পিছত এই মাজৰ অংশখিনি কাটিব লাগিব এই বাকি কিনাৰ অংশখিনিও কাটিব লাগিব আপোনালোকক মই দেখাই যাম তার পিছত উলেখতি মেৰিয়াব লাগিব এটো মই আকৌ পাছতে দেখাম আপোনালোকক এই কিটা ফুল মই বনাইছো ইয়া ফুল কিটা দেখিছে নে ইয়া মনিগুটি লগাই দিছো মই আৰু এটো বনাইছো মই ফুল কিটা মই ভিডিওটো আপোনালোকক দেখাই যাম কেনেকৈ বনাইছো কি কৰিছো এটো বনাইছো আৰু তাৰ বাবে আমাক এটা লাগিব কলম এখিনি উল এয়া মনি গুটি আৰু এখন কেচি এটা মই এটা উলখিনি মেৰাই যাও এটো হৈছে গৈ আৰু অলপ বাকি আছে এখন দেখিছ নহয় এখন আছে আৰু এনি গুতে ৰাউণ্ডটো হৈ গল কৰা আপোনাক দেখাইছিল যেতিয়া যে মই ৰাউণ্ডটো মাৰি আছিল এতিয়া হৈছে গৈ সম্পূৰ্ণ আৰু ইয়া মাথা দি লগাই দিছো ফুলখিনি এই নাযায় আৰু এখিনি আৰু এইটা মনি গুতি ইয়াত চিলাই দিছো আৰু এখিনি মাথা লগাই দিছো এতিয়া এটো ওয়ালাত লগাম গৈ Because I am a Rongola, I am a master recipe. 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 আৰু এ হালধি আৰু নিমখ একিটা আমাক লাগিবই এতিয়া আলু নিজৰ সাইজ মতে কাটি লও আপোনালোকে ডাঙৰকৈও কাটিব পাৰে আপোনালোকৰ নিজৰ ইচ্ছা অনুসৰি আলুটো কাটিব মই মিডিয়াম সাইজতে কাটিছো তাৰ পিছত লৈছো ইয়া নহৰু আদা আৰু পিয়াজৰ পেষ্ট বনাই লম আমি তেল দিলো তেল গৰম হোৱাৰ পিছত আলু অলপ ৰঙচুৱাকৈ ভাজিছো তাৰ পিছত ইয়া অলপ নিমখ দিছো অকণমান লৰাই দিছো
আলুখিনি ৰঙচুৱা হোৱালৈকে ভাজিব লাগিব। তাৰপিছত আমি ইয়াত আদা পিঁয়াজ আৰু নহৰু পেষ্টটো দি দিছোঁ। আকৌ লৰাইছোঁ, মন কৰিব যাতে কেৰাহীখনত লাগি নাযায়। অলপমান হালধি দিছোঁ, জলকীয়া গুড়ি দিলোঁ, জিৰা দিছোঁ, আকৌ অকণমান লৰাই লৈছোঁ। এতিয়া ৰঙালাওখিনি দি দিছোঁ, অকণমান লৰাব লাগিব। এতিয়া ইয়াক কেটলিত বা পানী দিছোঁ, গৰম পানী। অলপ লৰাই পেলাই মাছকেইডোখৰ দি দিছোঁ। এতিয়া আকৌ এবাৰ লৰাই পেলাই আকৌ অকণমান পানী দি দিছোঁ। পানী আপোনাৰ নিজৰ জোখমতেই দিলেই হ'ল। যদি আপোনালোকে জোল নকৰে তেনেহ'লে অকণমান দিব, আৰু যদি বেছিকৈ জোল কৰিব বিচাৰিছে তেনে অলপ সৰহকৈ দিব পানী। ভালদৰে লৰাই দিব। খাবলৈ ৰেডি হৈ গ'ল এইখিনি। ভাত খাই আহিলোঁ, আপোনালোকক দেখাইছিলোঁ মাছ আৰু ৰঙালাওৰ তৰকাৰীখন। খাইখিনি বহুত ভাল লাগিলে, এবাৰ আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব। ইয়াই ৰৈ দিওঁ, আপোনালোকক কেনেকুৱা লাগিলে জনাব। আৰু আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰিব ধৰিছোঁ। পুনৰ এটি ভিডিঅ' লৈ আপোনালোকক আকৌ লগ পাই আছোঁ। তেনেহ'লে আজিলৈ বাই বাই।